নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা কুকৰাজৰ হাংকত নবকুমাৰ হৰণীয়া মনোনয়ন খাৰিজ কুকৰাজৰ ৰিটৰ্নিং বিষয়া প্ৰদীপ কুমাৰ দিবেদীয়ে হদৰি কৰিছে এই তথ্য বৰো কছাৰী জাতিগত প্ৰমাণপত্ৰ ভুৱা বুলি ন্যায়ালয়ে ঘোষণা কৰাৰ পিছতে মনোনয়ন পত্ৰৰ লগতে ৰাভা জনগোষ্ঠী জাতিগত প্ৰমাণপত্ৰ দিছিল নবকুমাৰ হৰণীয়া মনোনয়ন পত্ৰ খাৰিজৰ পিছতে এতিয়া নবকুমাৰ হৰণীয়াৰ প্ৰতিক্ৰিয়া ন্যায়িক যুঁজত হাৰ নমৰাৰ হুংকাৰ নবকুমাৰ হৰণীয়াৰ কুকৰাজৰ ভোটাৰক ধৈৰ্য ধৰিবলৈ আহ্বান জনালে সাংসদগৰাকীয়ে ৰাভা জনগোষ্ঠীৰ জাতিগত প্ৰমাণপত্ৰ সন্দৰ্ভত নবকুমাৰ হৰণীয়াৰ প্ৰতিক্ৰিয়া ৰাভা জনগোষ্ঠীয় প্ৰমাণপত্ৰখন স্কুলীয়া দিনৰে বুলি দাবী কৰিছিল নবহৰণীয়াই আলফাৰ নেতা হৈ থকাৰ সময়তে ৰাভা জনগোষ্ঠীয় প্ৰমাণপত্ৰৰ লগতে স্কুলীয়া প্ৰমাণপত্ৰসমূহ মাটিৰ তলত সংৰক্ষণ কৰি ৰাখিছিল পশ্চিম কাৰ্বি আংলঙৰ নিচাৰ নিৰ্বাচনী সভাৰ পৰা উভতাৰ পথত এজনক নৃশংসভাৱে হত্যা কৰা হৈছে জেংখাৰ থেপেলিৰাম গাঁৱত সংঘটিত হৈছে এই হত্যাকাণ্ডৰ মৃত লোকজন 60 বছৰীয়া ৰুস্তম তিছ এ এছ ডি চিৰ নিৰ্বাচনী সভাৰ পৰা ঘৰলৈ উভতিছিল লোকজন মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে খেৰণী আৰক্ষীয়ে চৰ্ত সাপেক্ষে জামিন পালে পলাতক এ এছ আই সন্তোষ চৌধুৰীয়ে চি এম ভিজিলেন্সত ৰুজু হোৱা গোচৰত পালে জামিন এ এছ আই সন্তোষ চৌধুৰী আই বৰ্ভীভূত সম্পত্তিক লৈ ৰুজু হৈছিল গোচৰ এসপ্তাহৰ ভিতৰত সন্তোষ চৌধুৰীক চি এম ভিজিলেন্সত হাজিৰ হোৱাৰ নিৰ্দেশ ৰাজ্যত ধাৰাষাৰ বৰষুণৰ আগজাননী অহা 5 দিনলৈ ৰাজ্যত বৰষুণৰ সম্ভাৱনা 21 এপ্ৰিলৰ পৰা 25 এপ্ৰিললৈ বৰষুণৰ সম্ভাৱনা অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ সম্ভাৱনা 23 এপ্ৰিলত অৰুণাচলত মুখলধাৰ বৰষুণৰ আগজাননী আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী গুৱাহাটী মহানগৰী বক্সিছত কৰ্তব্যৰত আৰক্ষী কনিষ্টবলক জ্বলাই দিয়াৰ অপচেষ্টা মোবাইল ঢালি জ্বলাই দিয়াৰ চেষ্টা কৰিছে প্ৰণৱ বসুমতাৰীক জ্বলাই দিলে আৰক্ষীজনৰ বাইক দ্য ইক' নামৰ বাৰখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ঘটনা সন্দৰ্ভত 4 যুৱক যুৱতীক আটক কৰিছে বশিষ্ঠ আৰক্ষীয়ে ওদালগুৰি জিলাৰ মাজবাটত ডাইনী অন্ধবিশ্বাসৰ ঘটনা বিৰজ গোৱৰ নামৰ 55 বছৰীয়া মহিলাৰ নৃশংস হত্যা ঘটনাত গুৰুতৰভাৱে আহত হৈছে মহিলাগৰাকীৰ স্বামী ৰামু গোৰ মাজবাটৰ লামাবাৰী চিকৃতোলাত সংঘটিত হৈছে এই ঘটনাটো ঘটনাত 3জন লোকক আটক কৰিছে আৰক্ষীয়ে ঘটনাৰ সময়ত অকলে আছিল স্বামী স্ত্ৰী কলাইগাঁৱত লোমহৰ্ষক হত্যাকাণ্ড শুই থকা অৱস্থাতে কাঠৰ বাটমৰে মৰিয়াই হত্যা কৰে এজন লোকক কলাইগাঁও উদমাৰীত সংঘটিত হৈছে এই ঘটনা মৃত লোকজন ডিম্পেশ্বৰ কলিতা অভিযুক্ত হত্যাকাৰী ভুৱনেশ্বৰ শৰ্মাই ওৰফে হৈছে ভাইটি ঘটনাক লৈ অঞ্চলজুৰি চাঞ্চল্য জুবিনৰ সংগীতানুষ্ঠানত পুনৰ আৰক্ষীৰ লাঠিচাৰ্জ মংগলদৈৰ পিছত এইবাৰ পাঠশালাত জুবিনৰ সংগীতানুষ্ঠানত অপ্ৰতিকৰ পৰিস্থিতি পাঠশালাত অনুষ্ঠিত ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত একাংশ উদণ্ড যুৱকে ভাঙি চুৰমাৰ কৰিলে কেইবাখনো চকী পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী আৰু চি আৰ পিফে কৰিলে লাঠিচাৰ্জ নলবাৰীৰ বৰিগাঁৱত বিহুৱা দলৰ ভয়ংকৰ বাহন দুৰ্ঘটনাগ্ৰস্ত বৰিগাঁৱত দুৰ্ঘটনাগ্ৰস্ত বিহুৱা দলৰ ট্ৰেভেলাৰ বাহন দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও ঢুলীয়া আৰু নাচনী অনুষ্ঠান পৰিৱেশনৰ বাবে গৈ থকা অৱস্থাতে আধা বাটতে দুৰ্ঘটনাত পতিত হোৱা বিহুৱা দলটোত আছিল 30গৰাকীকৈ ঢুলীয়া নাচনী মৰাণৰ খোৱাং চাৰিআলিত বাছ দুৰ্ঘটনা 37নং ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন আৰক্ষী কনিষ্টবল বাইকত খুন্দা মাৰে গুৱাহাটী অভিমুখী এখন বাছে দুৰ্ঘটনাত আহত হৈছে যান বাহন শাখাৰ আৰক্ষী কনিষ্টবল চন্দ্ৰকমল আহোম মৰাণ আৰক্ষীয়ে খেতি খেতি জব্দ কৰিলে বাছখন গুৱাহাটী অভিমুখী আছিল তনুজ নামৰ বাছখন গুৱাহাটী মহানগৰীত পিলিঙা মোবাইল চোৰৰ সন্ত্ৰাস নিমিষতে বয়োজ্যেষ্ঠ ব্যক্তিৰ পকেটৰ পৰা নিলে মোবাইল ফোন চি চি টিভিত বন্দী হৈছে মোবাইল চুৰিৰ সমগ্ৰ দৃশ্য বশিষ্ঠ চাৰিআলিৰ এখন বিপণীত সংঘটিত হৈছে এই ঘটনাটো ভুক্তভোগী লোকজনে বশিষ্ঠ থানাত ৰুজু কৰিছে গোচৰ কাৰ্বি আংলঙৰ বোকাজানৰ সৰিয়হজানত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ডিফু লোকসভাৰ বিজেপি প্ৰাৰ্থী অমৰ সিং দিশৰ হৈ মুখ্যমন্ত্ৰীয়ে চলাইছে প্ৰচাৰ প্ৰচাৰ সভাৰ পৰা কংগ্ৰেছলৈ তীব্ৰ বাক্যবাদ মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছক অচল টকাও আখ্যা দিলে এছ এছ এল চি পৰীক্ষা উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ কলেজত বিনামূলীয়া হ'ব নামভৰ্তি প্ৰক্ৰিয়া নামভৰ্তিৰ খৰচ বহন কৰিব চৰকাৰে বোকাজানৰ নিৰ্বাচন প্ৰচাৰ সভাতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগষ্ট মাহত সম্প্ৰসাৰণ হ'ব হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ বোকাজানত এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চলিত বৰ্ষতে 5,000 যুৱক যুৱতীক আৰক্ষীত নিযুক্তি দিব বুলি ঘোষণা মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ দেওবাৰে কাৰ্বি আংলঙত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 3খন নিৰ্বাচনী সভা বোকাজান হাওৰাঘাটত আৰু বৈঠাল অঞ্চলত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত কাৰ্বি আংলঙৰ পৰা শিলচৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শিলচৰ চহৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব আৰু জনসভা শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ কৰে অমিত শ্বাহে নিৰ্বাচনী কেন্দ্ৰীয় কমিটিত গৃহমন্ত্ৰী অমিত শ্বাহক সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে
নগাঁও রায়দঙ্গিয়াত মন্ত্রী পীয়ূষ হাজরিকার নির্বাচনী প্রচার কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক মন্ত্রী পীয়ূষ হাজরিকা কংগ্রেসের শাসনকালতে মানুষ চরম অন্যায় করেছিল বলে বাক্যবাদ মন্ত্রীগুলো কংগ্রেসী নেতাসকলকো নিগনি মরা দরব বিক্রি করা ব্যাপারী আখ্যা মন্ত্রীগুলো মহারাষ্ট্র বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার নির্বাচনী প্রচার বুলধানাত এখন নির্বাচনী জনসভাত অংশগ্রহণ করে নাড্ডায় প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভারতের রাজনৈতিক সংজ্ঞা সলাই দিছে বলে মন্তব্য করে আর বিজেপি সরকার উন্নয়নের খতিয়ানো দাঙি ধরে জে পি নাড্ডায় গোয়ালপাড়াত সংবাদমেল পাতি বদরুদ্দিন আজমলের বিরুদ্ধে সরব রকিবুল হোসেন মনোনয়ন দাখিলের পিছত আজমলক হেরাল বলে কটাক্ষ করে রকিবুল হোসেনে মুখ্যমন্ত্রীয়ে জ্বলা জুই আজমলের পেট্রোল ঢালি জ্বলাই দিয়া বলে মন্তব্য করে ধুবুরী কংগ্রেস প্রার্থী রকিবুল হোসেনে এক নং কোকরাঝার লোকসভা সমষ্টির মুঠ 16গৰাকী প্রার্থীয়ে মনোনয়ন দাখিল করেছিল তাৰে ভিতৰত 15গৰাকী মনোনয়ন বৈধৰূপে গৃহীত হৈছে বাতিল হল নবকুমার করণীয়ার মনোনয়ন মনোনয়ন প্রত্যাহারের অন্তিম দিন 22 এপ্রিল লোকসভা নির্বাচনত ভোটদানের পর বঞ্চিত হল কাজিরঙ্গা রাষ্ট্রীয় উদ্যান আর ব্যাঘ্র সংরক্ষিত বনাঞ্চলের সহস্রাধিক বনকর্মী রাষ্ট্রীয় উদ্যানখনের সুরক্ষার স্বার্থত কর্তৃপক্ষের অনুমতি অবিহনে রাষ্ট্রীয় উদ্যানের বাহিরলৈ আহিব নোৱাৰে বনকর্মীসকল এবার কংগ্রেসক সমর্থন দিয়ার পণ অবরু সুরক্ষা সমিতির নবসরণীয় অবরু সকলক প্রতারণা করার অভিযোগ দরং ওদালগুড়ির মাধব রাজবংশী আর কোকরাঝারের তৃণমূল কংগ্রেসের গৌরী শঙ্কর সরণীয়াক সমর্থন দিয়ার ঘোষণা অবরু সুরক্ষা কমিটি রঙিয়াত সংবাদমেলত এই ঘোষণা অবরু সুরক্ষা কমিটি ওদালগুড়ির ভোটদানের সজাগতার মানব শৃঙ্খল জেলা প্রশাসনের উদ্যোগত মহিলাসকলে রূপায়ণ করে মানব শৃঙ্খল কার্যসূচী খৈরাবাড়ীর ভেরগাঁওর নাগাসওয়ালে রূপায়ণ করে এই মানব শৃঙ্খল কার্যসূচী 10 কিলোমিটার জোড়া পথত রূপায়িত এই কার্যসূচীত প্রায় 10,000 মহিলায় করে অংশগ্রহণ রঙিয়ার ধূপরগাঁও দিলীপ শইকীয়ার হয়ে প্রমোদ বড়োর নির্বাচনী প্রচার সভাত শতাধিক লোকের বিপিএফত যোগদান পরবর্তী নির্বাচনত প্রতিদ্বন্দ্বিতা করবল হাগ্রামা মহিলারে প্রার্থী বিচারি নেপাব বলে কটাক্ষ করে প্রমোদ বড়োয় আগর হাগ্রামা মহিলারী যাদু বড়ভূমিত দুনাই নচলে বলেও ঘোষণা প্রমোদ বড়োর তামুলপুরত নির্বাচনী প্রচারত দরং ওদালগুড়ি সমষ্টি বিজেপি প্রার্থী দিলীপ শইকীয়ার প্রতিকূল বতরের মাজতো তামুলপুরের বিভিন্ন স্থানত নির্বাচনী সভাত অংশগ্রহণ করে দিলীপ শইকীয়ায় নির্বাচনী প্রচার চলায় বিরোধীর বিরুদ্ধে আক্রমণাত্মক হয়ে পড়ল দিলীপ শইকীয়া তামরহাটর হাতচরিয়াত কংগ্রেসের নির্বাচনী সভা নির্বাচনী সভাত অংশগ্রহণ ধুবুরী কংগ্রেস প্রার্থী রকিবুল হোসেনের নির্বাচনী সভাত অংশ লো বদরুদ্দিন আজমল আর মুখ্যমন্ত্রীক চোকা ভাষার সমালোচনা করে রকিবুল হোসেনে এ আই ডি এফর বিধায়ক নজরুল ইসলামরও সমালোচনা প্রত্যুত্তর দিয়ে রকিবুল মিজোরামত 42,70,000 টাকার হেরোইন জব্দ করা হয়েছে মিজোরামের সম্পাই জেলার জোখন অর্থাৎ আসাম রাইফলস আরক্ষী যৌথ অভিযান আরক্ষীয়ে গ্রেফতার করে মিয়ানমারের একটা সরবরাহকারী 4টা পেকেটত জব্দ 61 গ্রাম হেরোইন যা জোখাঘাট আরক্ষী গতুয়া হয়েছে এটা সরবরাহকারী রাজস্থানত ভয়ঙ্কর পথ দুর্ঘটনা বিবাহ যাত্রী বাহন দুর্ঘটনাগ্রস্ত হয়ে 9 জনের মৃত্যু হয়েছে বিবাহ যাত্রী বাহনক মহতিয়ালে এখন দ্রুতবেগী ট্রাকে ভয়ঙ্কর দুর্ঘটনা আহত হয়েছে এগারী যুবক ঝালওয়ার জেলার পাঞ্চলাত সংঘটিত হয়েছে এই দুর্ঘটনাটো মধ্যপ্রদেশের ডুঙ্গরীরপরা আহিছিল বিবাহ যাত্রীর বাহনখন হারিয়ানাত ভয়ঙ্কর ঘটনা শ্মশানের দেওয়াল ভাঙি শিশুসহ মৃত্যু খাব দিলে 4জন লোকে গুরুগ্রামের অঞ্জুর নগর সংঘটিত হয়েছে এই শোকাবহ ঘটনা দেওয়ালের কাষতে বহি আছিল দুগৰাকীক লোক আর দেওয়াল খহি পড়ারে হওয়া দোয়া লাগে অঞ্চলটোত ভয়ঙ্কর ঘটনার দৃশ্যবন্দী হয়েছে সিসিটিভি ছত্তিশগড়ত নিরাপত্তারক্ষীরে মাওবাদীর সংঘর্ষ রাজ্যখনের বিজাপুর জেলার প্রচণ্ড গুলিয়াগুলি ঘটনা সংঘর্ষত নিহত হয়েছে এটা মাওবাদী অঞ্চলটির তীব্রতর মাওবাদী বিরোধী একটা অভিযান বৃষ্টিপাত আর তুষারপাতের হিমাচল প্রদেশত অচলাবস্থা স্তব্ধ হয়ে পড়ে 100খনের অধিক পথ প্রচণ্ড বৃষ্টিপাত আর তুষারপাতের রাজ্যখনত জারি করা হয়েছে হালধীয়া সতর্কবাণী প্রচণ্ড গ্রীষ্মের মাজতে গোয়াত ধারাসার বরষুণের রাজ্যখনের বিভিন্ন প্রান্ত সৃষ্টি হল কৃত্রিম বানর রাজপথত দীর্ঘ সময় আবদ্ধ হয়ে পড়ল যান বাহন বতর বিজ্ঞান কেন্দ্রে রাজ্যখনত দুদিনলৈ হালধীয়া সতর্কবাণী জারি করেছে কলম্বিয়া বিশ্ববিদ্যালয়ের ছাত্র ছাত্রীর প্রতিবাদ কলম্বিয়া বিশ্ববিদ্যালয়ের বাহির বিপ্লবের আহ্বান জানায় হাতে হাতে প্লে কার্ড লো প্রতিবাদত নামিল শ শ শিক্ষার্থী প্রতিবাদকারী ছাত্র ছাত্রীর সঙ্গে যোগদান করে বহু প্যালেস্টাইন সমর্থকে জম্মু কাশ্মীরের প্রধান শিক্ষকের ঘর জব্দ পিস্তল আর গ্রেনেড নিরাপত্তারক্ষী অভিযান চলায় জব্দ করেছে পিস্তল আর গ্রেনেড জব্দ করা হয়েছে দুটা চীনা গ্রেনেড আর একটা পাকিস্তান নির্মিত পিস্তল গুজরাটত ধর্মীয় অনুষ্ঠানত টকার বরষুণ লোকসভা নির্বাচনত অবতীর্ণ এগারী প্রার্থীয়ে উড়ালে টকা ধর্মীয় অনুষ্ঠানের মঞ্চতে এগারী মহিলার উপর উড়ালে টকা ভবনগরের নির্দলীয় প্রার্থী মুন্নাভাই সৌঘাটর টকার বাহাদুরি কিন্নর সমাজের ধর্মীয় অনুষ্ঠানত এনেদরে করলে টকার বরষুণ
কুনৱাৰ সৰ্বেশ্বৰ মৃত্যুক লৈ উত্তৰ প্ৰদেশ কুঁৱৰ বিজেপিত এতিয়া সুকৰচা। নিৰ্বাচনৰ পাছদিনাই মৃত্যু হৈছিল কুঁৱৰ সৰ্বেশ কুমাৰৰ। উত্তৰ প্ৰদেশৰ মোৰাদাবাদ সমষ্টিত বিজেপি প্ৰাৰ্থী আছিল বৰ্তমানৰ সাংসদ কুঁৱৰ সৰ্বেশ কুমাৰ। হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ দিল্লীৰ এইমছত কৰুণ মৃত্যুক আকোৱালি লৈছিল কুঁৱৰ সৰ্বেশ কুমাৰে। লাভ জেহাদ কাণ্ডক লৈ আজি উত্তাল কৰ্ণাটকৰ হুবলি চহৰ। কলে চৌহদত যুৱতীক চুৰিকাঘাটেৰে হত্যা কৰা ফায়াজৰ হৈ ওকালতি নকৰিবলৈ অধিবক্তা সমাজক আহ্বান ভুক্তভোগী পিতৃ। কন্যাক হত্যা কৰা ঘটনাক লাভ জেহাদ আখ্যা দি অভিযুক্তক এনকাউণ্টাৰ কৰাৰ আৰু ফাঁচিকাঠত ওলোমাৰ দাবী কৰে পিতৃয়ে। ইনাৰ মণিপুৰৰ 11টা বুথত সোমবাৰে পুনৰ ভোটগ্ৰহণ। 19 এপ্ৰিলৰ নিৰ্বাচন ভোটগ্ৰহণ কেন্দ্ৰটোত সংঘটিত হৈছিল কেইবাটাও হিংসাত্মক ঘটনা। 72% ভোটগ্ৰহণ হোৱা ইনাৰ মণিপুৰক জোকাৰি গৈছিল ব্যাপক নিৰ্বাচনী হিংসাই। গুলীচালনাৰ লগতে বুথ দখল কৰি দুৰ্বৃত্তই লণ্ডভণ্ড কৰিছিল ইভিএম। নিৰ্বাচনক লৈ মিজোৰামত নাই ভোটাৰৰ উৎসাহ। নিৰ্বাচনৰ কোনো ইছ্যু আৰু এজেণ্ডা নথকাৰ বাবে ভোটদানৰ হাৰ কমাৰো সন্দেহ কৰিছে নিৰ্বাচন আয়োগে। মিজোৰামত ভোটাৰৰ অনীহাক লৈ চিন্তিত নিৰ্বাচন আয়োগ। দৈনন্দিন জীৱনক লৈ ব্যস্ত এতিয়া মিজোৰামবাসী। ভোটাৰক সজাগ কৰাৰ লক্ষ্যৰে জম্মু কাশ্মীৰ পৰ্যটন বিভাগৰ সহযোগত ভাৰত পাক সীমান্তত বৰ্ণিল কাৰ্যসূচী। অনুষ্ঠানত পঞ্জাব আৰু স্থানীয় শিল্পীসকলে গীত আৰু নৃত্য পৰিৱেশন কৰি ৰাজ্যক মুগ্ধ কৰে। অনুষ্ঠানতে ভোটদানৰ বাবেও আহ্বান জনোৱা হয় ভোটাৰসকলক। মিজোৰামত তলাং নদী পৰিষ্কাৰৰ বাবে ছেভ দ্য ৰিপাৰিয়ান শীৰ্ষক কাৰ্যসূচী। একেৰাহে 20 দিন ধৰি নদীখন পৰিষ্কাৰত নামিছে শতাধিক লোক। ছেভ দ্য ৰিপাৰিয়ান কাৰ্যসূচীত অংশ লৈছে বিভিন্ন সংগঠন, অৰ্ধসামৰিক বাহিনী, আছাম ৰাইফলছৰ লোকৰ লগতে স্থানীয় লোকেও। নতুন দিল্লী ভাৰত মণ্ডপমৰ মহাবীৰ জয়ন্তী কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মহাবীৰ জয়ন্তী উপলক্ষে অনুষ্ঠিত হৈছে ভগৱান মহাবীৰ নিৰ্বাণ মহোৎসৱৰ কাৰ্যসূচীত অংশ লৈছে ভাষণ প্ৰসংগত সংঘাতত ধৰাশায়ী বিশ্বই ভাৰতৰ পৰা শান্তিৰ আশা কৰিছে বুলি মন্তব্য কৰে মোদীয়ে। দেশবাসীলৈ মহাবীৰ জয়ন্তী শুভেচ্ছা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। দেশৰ প্ৰান্তে প্ৰান্তে পালন কৰা হৈছে মহাবীৰ জয়ন্তী। ভিন্ন প্ৰান্তত ওলোৱা হৈছে শোভাযাত্ৰা। মহাবীৰ জয়ন্তীক লৈ উখল মাখল গুজৰাটৰ আহমেদাবাদ। আহমেদাবাদত আয়োজন কৰা হয় দীক্ষা সমাৰোহ। অনুষ্ঠানত সমাগম ঘটিল জৈন ভক্তসকলৰ। উলিওৱা হ'ল বিশাল আৰু বৰ্ণাঢ্য শোভাযাত্ৰা। জাপানত ভূপতিত সেনাৰ দুখন হেলিকপ্টাৰ। হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ এজন সেনাৰ মৃত্যু হৈছে। এতিয়াও সন্ধানহীন হৈ আছে 7গৰাকী জাপানী সেনা। সাগৰৰ সীমা নিৰীক্ষণৰ বাবে গৈছিল হেলিকপ্টাৰ দুখন। ছাবমেৰিন প্ৰতিহতৰ বাবে অনুশীলনৰ সময়তে অঘটন সংঘটিত হৈছে। নিখোজ হৈছে 7 জোৱানৰ সন্ধানত এতিয়া অভিযান অব্যাহত ৰাখিছে। বশিষ্ঠ থানাৰ আৰক্ষীক আক্ৰমণৰ ঘটনাক লৈ 3টাকৈ গোচৰ ৰুজু কৰা হৈছে থানাত। এই পৰ্যন্ত চাঞ্চল্যকৰ ঘটনাৰে জড়িত 5 অভিযুক্ত আটক। পূব আৰক্ষী জিলাৰ DCPৰ নিৰীক্ষণত চলিছে ঘটনাৰ তদন্ত। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সন্দৰ্ভত ভূপেন বৰাৰ সংবাদমেল। বিজেপি বিৰোধী প্ৰতিটো দল সংগঠন অনুষ্ঠানক ধন্যবাদ। প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ, যাৰ বাবে লুৰিণজ্যোতি গগৈ আটাইতকৈ বেছি লাভান্বিত হ'ব বুলি দাবী কৰে ভূপেন বৰাই। মুখ্যমন্ত্ৰীকো সমালোচনা ভূপেন বৰাৰ। মীৰা বৰঠাকুৰৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ 2 প্ৰাৰ্থী। আইনৰ দ্বাৰস্থ হ'ব 2 প্ৰাৰ্থী ক্ৰমে অমিতাভ শৰ্মা আৰু কাজী নেকিব আহমেদ। মীৰা বৰঠাকুৰৰ মনোনয়ন পত্ৰ কলম আঁতৰোৱাৰ অভিযোগ। অভিযোগনামাত মীৰাৰ গোচৰ সন্দৰ্ভতো উল্লেখ নথকাৰ অভিযোগ। আৰু আজবাতৰি, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মনোৰঞ্জন তালুকদাৰ সমালোচনা। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ কংগ্ৰেছৰ ভোটেৰে জয়ী হোৱা মনোৰঞ্জনে কংগ্ৰেছক প্ৰতাৰণা কৰিছে। বজালীৰ ভিন্ন প্ৰান্তত জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰি এই মন্তব্য ৰঞ্জিত কুমাৰ দাসৰ। বঙাইগাঁও ৰেল আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক ৰিজাৰ্ভ ক্লজ। ভাৰপ্ৰাপ্ত বিষয়া ৰাজীৱ গোহাঁইক ৰিজাৰ্ভ ক্লজ। আৰক্ষী আৰু বিষয়াজনে কৰ্তব্যত অৱস্থাত অত্যাধিক মদ্যপান কৰি বাহন চলাই ৰাজপথত নিশা দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ। তেজপুৰত এক অগতানুগতিক কাৰ্যসূচী ৰূপায়ণেৰে মুকলি বিহু আয়োজন কৰিলে বাম পৰ্বতীয়া ৰঙালী বিহু সন্মিলনে। অঞ্চলটোৰ বয়োজ্যেষ্ঠ মহিলা তথা আই মাতৃসকলক নিমন্ত্ৰণ কৰি এক বিশেষ সন্মান যাচে বিহু কমিটিৰ বিষয়ববীয়াসকলে। এইবাৰ 73 সংখ্যক বৰ্ষত ভৰি দিয়া বাম পৰ্বতীয়া ৰঙালী বিহু সন্মিলন। কুমাৰীকটা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ বৰ্ণাঢ্য কাৰ্যসূচী। 43 সংখ্যক ৰঙালী বিহু উদযাপন। কুমাৰীকটা আঞ্চলিক যুৱ সংঘৰ সৌজনত কুমাৰীকটা আঞ্চলিক ভৱন প্ৰাংগণত শনিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰঙালী বিহু উদযাপন। শিৱসাগৰৰ 2 কিশোৰৰ ব্যতিক্ৰমী ইতিবাচক পদক্ষেপ। তন্ময় বুঢ়াগোহাঁই আৰু
উদ্দীপ্ত মেচ নামৰ কিশোৰ দুজনে চাইকেল চলাই শিৱসাগৰ হাঁহচৰাৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰ আৰু কেদাৰনাথ মন্দিৰলৈ যাত্ৰা আৰম্ভ কৰিছে প্ৰকৃতি সুৰক্ষা আৰু গড় সুৰক্ষাৰ উদ্দেশ্যৰে এই যাত্ৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত উজলিল কাজিৰঙাৰ বাছা গাঁৱৰ ৰেৱতী গগৈ অভাৱ অনাতনক নেওচি মুঠ 71% নম্বৰেৰে তিনিটা বিষয়ত লেটাৰ নম্বৰ সহ উত্তীৰ্ণ হৈছে ৰেৱতী ৰেৱতীৰ পিতৃ প্ৰেছাত এগৰাকী ৰাজমিস্ত্ৰী কলিয়াবৰলৈ গৌৰৱ কঢ়িয়ালে বৰঘুলীৰ জাতীয় বিদ্যালয়ৰ ছাত্ৰ আশ্ৰাফুল ইছলামে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত চাৰিটা বিষয়ত লেটাৰ মাৰ্কছ সহ ষ্টাৰ মাৰ্ক লাভ কৰিছে কলিয়াবৰৰ বৰঘুলীৰ আশ্ৰাফুল ইছলামে ঢেকিয়াজুলি গাঁৱলৈ গৌৰৱ কঢ়িয়ালে বিক্ৰম ছেত্ৰীয়ে ঘাট মাওৰা ছাত্ৰজনে হাইস্কুল শিক্ষান্ত পৰীক্ষাত চাৰিটা বিষয়ত লেটাৰ নম্বৰ আৰু 80% নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হৈছে মেট্ৰিক পৰীক্ষাত ঢেকিয়াজুলি ডনবস্কো হাইস্কুলৰ ছাত্ৰ বিক্ৰম আৰ্থিক দৈন্যতাৰ মাজতো উজলিল নুমলীগড়ৰ মেধাৱী ছাত্ৰী শনিবাৰে ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 75% নম্বৰ লাভ কৰি উজলি উঠিছে পাৰ্বতীপুৰ গাঁৱৰ ৰিংকী বৰা দিন হাজিৰা কৰা পিতৃ মাতৃ অশেষ কষ্টৰে এসাঁজ খাই এসাঁজ নেখাই পঢ়াৰ সামগ্ৰী যোগাৰ ধৰি দিছিল ৰিম্পী হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত পুনৰ উজলিল ইটাখোলাস্থিত ব্লু পাইন ইংলিছ হাইস্কুল বিদ্যালয়খনৰ উত্তীৰ্ণ হাৰ হৈছে 97.3 আৰু ইয়াৰ 5 ডিষ্টিংচন 7 ষ্টাৰ 29 লেটাৰ মাৰ্ক সহ প্ৰথম বিভাগ আৰু 4 দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী দালিচা কলিতাৰ সাফল্য হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 490 লাভ কৰি 5 বিষয়ৰ লেটাৰ মাৰ্কছ পাবলৈ সক্ষম হৈছে ছাত্ৰীগৰাকীয়ে পিতৃহীনা দলিচা কলিতাৰ সফলতাত উৎফুল্লিত ৰঙিয়াবাসী ৰঙাপৰাত ৰেলৰ খুন্দাত 5 পশুধনৰ মৃত্যু হৈছে ৰেলপথ অতিক্ৰম কৰি থকাৰ সময়তে তীব্ৰ বেগী ৰেলে মহতিয়াই নিলে পশুধনকেইটা কেইমাহৰ ভিতৰতে অঞ্চলটোত ৰেলৰ খুন্দাত 10 অধিক পশুধনৰ মৃত্যু হৈছে আই পি এল খেলৰ বাবে চেন্নাইত উপস্থিত প্ৰাক্তন অধিনায়ক এম এছ ধোনী উপস্থিত চেন্নাই ছুপাৰ কিংছৰ খেলুৱৈসকল 23 এপ্ৰিলত চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত লক্ষ্ণৌ ছুপাৰ জয়েন্টছৰ বিৰুদ্ধে যুঁজত নামিব চেন্নাই ছুপাৰ কিংছ আই পি এলৰ আন এখন ঠাইৰ স্কৰিং মেচত দিল্লীৰ বিৰুদ্ধে হায়দৰাবাদ ছানৰাইজাৰ জয়লাভ হায়দৰাবাদৰ হৈ অপেনিং জুটিত ট্ৰেভিছ হেড আৰু অভিষেক শৰ্মাৰ বিস্ফোৰক বেটিং হায়দৰাবাদৰ 266 ৰাণৰ বিশাল স্কৰ অনুসৰণ কৰি 199 ৰাণতে থমকি ৰ'ল দিল্লীৰ ইনিংছ জামুগুৰিহাটত স্বামীৰ দাৰখাপত প্ৰাণ গ'ল পত্নী জামুগুৰিহাটৰ নিকটৱৰ্তী দক্ষিণ বালিজুৰিৰ চাওতাল চুবুৰীত সংঘটিত হৈছে হত্যাকাণ্ড মৃত মহিলাগৰাকী জোনমণি চাওতাল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাটক টুংগী চাওতালক পাৰিবাৰিক কণ্ডলৰ বাবে হত্যাকাণ্ড সংঘটিত হৈছে ইজৰাইল আৰু ইউক্ৰেইনলৈ আৰ্থিক সাহায্য আমেৰিকাৰ ইজৰাইললৈ $26 বিলিয়ন সাহায্য অনুমোদন জনাইছে আমেৰিকাই প্ৰতিৰক্ষা ব্যৱস্থাৰ বাবে $17 বিলিয়ন আৰু গাজা মধ্যপ্ৰাচ্য অঞ্চলত মানৱীয় সাহায্য প্ৰদানৰ বাবে $9 বিলিয়ন আবণ্টন দিয়া হৈছে দুধনৈৰ ডামৰাত আমচুৰ প্ৰতিবাদ মেঘালয় অসমৰ 3 যুৱকক হত্যাৰ ন্যায় দাবী সংগঠনটোৰ ডামৰাত 117 নং ৰাষ্ট্ৰীয় পথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আমচুৱে ৰাজ্যখনৰ পূব গাৰো পাহাৰ জিলাৰ ৱাগাছিত দুৰ্বৃত্তই জীৱন্তে জ্বলাই হত্যা কৰিছিল অসমৰ 3 যুৱকক নিৰ্বাচনী কৰ্তব্য সামৰি ঘৰলৈ উভতা পথতে শিক্ষকৰ মৃত্যু হৈছে লখিমপুৰৰ বহুমৰা মাজগাঁৱত সংঘটিত এক ভয়ংকৰ পথ দুৰ্ঘটনা আল্ট্ৰা আৰু ছুইফ্টৰ মুখামুখি সংঘৰ্ষৰ ফলত প্ৰাণ গ'ল কলেজ শিক্ষক ৰাজীৱ লেখাৰু মংগলদৈত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত আৰক্ষী লাঠিচাৰ্জ সুদণ্ড দৰ্শকে সৃষ্টি কৰিলে অপ্ৰীতিকৰ পৰিস্থিতিৰ আৰক্ষী লাঠিচাৰ্জৰ পিছত আহত হ'ল কেইবাজনো দৰ্শক ভেবাঘাট কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত উত্তেজনা ৰাজ্যৰ লগতে বিদেশতো ৰঙালী বিহু উচা আমেৰিকাৰ জৰ্জিয়াত বসবাস কৰা প্ৰৱাসী অসমীয়া আয়োজন কৰিলে ৰঙালী বিহু অসমীয়া কমিউনিটি অৱ জৰ্জিয়াই বন্ধু বান্ধৱৰ সৈতে লগ লাগি আয়োজন কৰিলে হেঁপাহৰ বিহু নলবাৰী জিলাৰ ভাঙোনমাৰী চৰত আৰক্ষীৰ জালত নাৰী সৰবৰাহকাৰী চক্ৰৰ এজেণ্ট ধৃত লোকজন আছাৰুদ্দিন হাজোৰ এগৰাকী যুৱতীক নাৰী সৰবৰাহকাৰী বিক্ৰীৰ চেষ্টা চলাওঁতে হাতে লোতে লোকজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে যুৱতীগৰাকীৰ বিয়াৰ প্ৰলোভন দিছিল আছাৰুদ্দিনে মণিপুৰৰ ভোটকেন্দ্ৰত গুলীচালনা ঘটনাত 3জনক গ্ৰেপ্তাৰ ধৃত লে চম্বম জেমচাং সিং নংথম্বম ৰতন আৰু খুমুকাছাম আংবাগা প্ৰাথমিক বিদ্যালয় ভোটকেন্দ্ৰত শুকুৰবাৰে গুলীচালনাৰ ঘটনাত ধৃত লোককেইজনৰ পৰা পিষ্টল গুলী আৰু নগদ 150,000 টকাৰ লগতে এখন বাহন জব্দ কৰিছে আৰক্ষীয়ে ইৰাকত ইজৰাইলৰ বোমা বিস্ফোৰণ ইৰাকৰ বেবিলনৰ বোমা বিস্ফোৰণ তথ্য অনুসৰি জৰ্ডান চিৰিয়া সীমান্তৰ সমীপৰ উত্তৰ পূব জৰ্ডানৰ ৰুকবান অঞ্চলত বুৰ্জ খাতি আৰু ৰাওনা হৈছিল বোমা বিস্ফোৰণত ব্যৱহৃত বিমানখন শুক্ৰবাৰে ৰাজ্যত সম্পন্ন হোৱা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত দৃষ্টি কাঢ়িলে অৰুণাচলৰ এজন লোকৰ বাবে অৰুণাচলত স্থাপন কৰা হ'ল এটা ভোটকেন্দ্ৰ ভোটকেন্দ্ৰটোলৈ 42 কিলোমিটাৰ বাট ট্ৰেকিং কৰি যাবলগীয়া হৈছিল নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকলে 44 বছৰীয়া লোকজনৰ নাম হৈছে চকলিয়া
প্রধানমন্ত্রী নরেন্দ্র মোদীর ভ্রমণের পূর্বে প্রতিবাদমুখর কর্ণাটকের বেঙ্গালুরু কংগ্রেসে সাব্যস্ত করে প্রতিবাদ আরক্ষীয়ে বহু সময় ধরে আটক করে রাখে কেবাজনো প্রতিবাদকারী কংগ্রেস কর্মী রঙাপাড়া তিনিমহলীয়া অট্টালিকাত উঠি আত্মহত্যার অপচেষ্টা এজন লোকের পাঁচ ঘণ্টা জোড়া শ্বাস রুদ্ধকর পরিস্থিতির পিছত সুকলমে লোকজনক উদ্ধার করে অগ্নি নিরাপক বাহিনী আর আরক্ষী দলে উদ্ধার করে দীর্ঘ সময় ধরে অঞ্চলটির রাজ্যের মাজত সৃষ্টি হয় আতঙ্ক এটুপি খোৱা পানীৰ বাবে হাহাকাৰ প্ৰায় এশটা পৰিয়াল দশক দশক জুৰি বঞ্চিত হৈ আছে তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তত থকা এক নং ডুঙা গাঁওবাসী প্ৰশাসনৰ পৰিণত জলজীৱন মিছন আঁচনি দক্ষিণ কামৰূপত হাতী দৌৰ প্ৰতিযোগিতা ৱৰী উৎসৱৰ লগতে সংগতি ৰাখি অনুষ্ঠিত হয় হাতী দৌৰ প্ৰতিযোগিতা মেঘালয় সীমান্তৰ ৰাভা জনগোষ্ঠীয় মতাক্ষৰত অনুষ্ঠিত হৈছে এই হাতী দৌৰ প্ৰতিযোগিতা সত্ৰনগৰী ৰামদিয়াত ঐতিহাসিক হথেলি উৎসৱ চাৰিশ বছৰীয়া পৰম্পৰা ৰক্ষা কৰি হাজোৰ ৰামদিয়াৰ প্ৰতি বছৰৰ দৰে এইবাৰো বহাগ মাহৰ পাঁচ তাৰিখৰ পৰা সাত তাৰিখলৈ সাতদিনীয়াকৈ আৰম্ভ হৈছে হথেলি উৎসৱত মহাপুৰুষ মাধৱদেৱ উভতি যোৱাৰ সময়ত ৰামদিয়াত আয়োজন কৰা হৈছিল এই উৎসৱ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উদ্যোগত গৃহস্থ কৌশলে থাকক শিক্ষক বিশেষ কাৰ্যসূচী গুৱাহাটী মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ দ্বাৰা গঠিত হুঁচৰি দলে ঘৰে চোতালে জুৰিলে বিহু বাক্সা বৰমাত পালন কৰা হ'ল বড়ো জনগোষ্ঠীৰ বৈশাখু উৎসৱ খাম সিংপুৰ শব্দত মুখৰিত হ'ল বৰমাৰ আকাশ কটা পাঁচ সমষ্টিত শান্তিপূৰ্ণভাৱে সমাপ্ত ভোটদান ৰাজ্যৰ পাঁচটা সমষ্টিৰ ভোটদানৰ হাৰ হৈছে 75%। দেশৰ এশ দুটা সমষ্টিত শান্তিপূৰ্ণভাৱে ভোটদান সম্পন্ন হৈছে দেশজুৰি ভোটদানৰ হাৰ হৈছে 66%। ইভিএম মেচিনত খেলি মেলিৰ অভিযোগত ডিব্ৰুগড়ৰ টিংখাঙত উত্তেজনা লুৰিণজ্যোতি গগৈৰ নেতৃত্বত ক্ষুব্ধ ভোটাৰৰ তীব্ৰ প্ৰতিবাদ মাওবাদী অধ্যুষিত মহাৰাষ্ট্ৰ গাদিচিৰালি চিমুৰ লোকসভা সমষ্টিত সুকলমে সম্পন্ন হ'ল ভোটগ্ৰহণ ভোটাৰ তালিকাৰ বিসংগতিৰ বাবে ভোটাধিকাৰৰ পৰা বঞ্চিত হৈছে এগৰাকী আইতা যোৰহাটৰ পাখিমাৰী এল পি স্কুলৰ 81 নং ভোটকেন্দ্ৰত উপস্থিত হৈ এক অনাহূত পৰিস্থিতিৰ সন্মুখীন হ'ল কুচমা বনিয়া নামৰ বৃদ্ধাগৰাকী ঝাৰখণ্ডৰ ৰাঁচীত উপস্থিত ক্ৰিকেট কিংবদন্তী শচীন তেণ্ডুলকাৰ আৰু তেওঁৰ পত্নী অঞ্জলি ফাউণ্ডেশ্যনৰ কামৰ বাবে ৰাঁচীত উপস্থিত হৈছে তেণ্ডুলকাৰ বড়ো কছাৰী হিচাপে নহয় এবাৰ ৰাভা জনগোষ্ঠীয় হিচাপে মনোনয়ন দাখিল নৱকুমাৰ শৰণীয়াৰ তৃতীয়বাৰলৈ কোকৰাঝাৰৰ প্ৰাৰ্থী হিচাপে মনোনয়ন দিলে নৱকুমাৰ শৰণীয়াই মহাৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী সভা পাৰভনীৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মোদীয়ে আৰু কয় যে বিজেপিয়ে চৰকাৰ গঠন কৰিবই বিহাৰত ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ ভগলপুৰত এখন নিৰ্বাচনী জনসভাত ভাগ লৈ ৰাহুল গান্ধীয়ে নিৰ্বাচনী সভাৰ পৰা বিজেপিক তীব্ৰ ভাষাৰে সমালোচনা কৰে ৰাহুল গান্ধীয়ে উত্তৰ প্ৰদেশৰ আৰক্ষী জালত ভুৱা ভোটাৰ সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী হৰেন্দ্ৰ মালিকে ভুৱা ভোটাৰজনক গতালে আৰক্ষীক অভিযুক্ত লোকজন এগৰাকী বিজেপি কৰ্মী তেলেংগানাৰ নিজামাবাদৰ প্ৰচণ্ড শিলাবৃষ্টিৰ বাবে ৰাজ্যখনত প্ৰায় স্তব্ধ হৈ পৰিল জনজীৱন ৰাজ্যখনৰ ৰাজধানী চহৰ হায়দৰাবাদো বহু সময় অচলাৱস্থাৰ সৃষ্টি হয় প্ৰতিকূল বতৰৰ বাবে লোকসভা নিৰ্বাচনৰ পাছতে মন্ত্ৰিত্ব লাভ কৰিব পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন দোপালে কৰিমগঞ্জৰ নিৰ্বাচনী সভাত ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে মণিপুৰৰ ছটা ভোটকেন্দ্ৰত পুনৰ হ'ব ভোটদান দেশৰ নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে মণিপুৰৰ মুখ্য নিৰ্বাচনী কাৰ্যালয় কেৰালাত নিৰ্বাচনীৰ ব্যস্ততাৰ মাজতে কংগ্ৰেছৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভাদ্ৰাই এগৰাকী 93 বছৰীয়া বৃদ্ধাৰ সৈতে ফোনযোগে পাতে কথা দিল্লীত প্ৰিয়ংকা গান্ধীৰ সৈতে চিনাকি হৈছিল বৃদ্ধাগৰাকীৰ জীয়ৰী মথুৰা তুংগত হেমা মালিনীৰ নিৰ্বাচনী প্ৰচাৰ শনিবাৰে সমষ্টিত প্ৰাৰ্থী হেমা মালিনী হৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নৃত্য মালদাত নিৰ্বাচনী জনসভাত অংশ লৈ শিল্পী দলৰ সৈতে নৃত্যত মচগুল হৈ পৰিল পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকী মানকাছৰ চানমাৰীত ৰহস্যজনক অৱস্থাত উদ্ধাৰ এগৰাকী বোৱাৰীৰ মৃতদেহ মৃত মহিলাগৰাকী মৰিয়ম বেগম বুলি জানিব পৰা গৈছে নলবাৰীত মেধাবী স্কিল ইউনিভাৰ্চিটি বিশেষ আলোচনা চক্ৰ বি ডি ৰিজৰ্টত এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত দক্ষতাভিত্তিক শিক্ষাৰ ওপৰত অনুষ্ঠিত হয় আলোচনা চক্ৰ উত্তৰ প্ৰদেশত বিজেপি প্ৰাৰ্থীৰ মৃত্যু মৃত প্ৰাৰ্থীগৰাকীৰ নাম হৈছে কোঁৱৰ সৰ্বেশ কুমাৰ মোৰদাবাদৰ সমষ্টিৰ প্ৰাৰ্থী আছিল কোঁৱৰ সৰ্বেশ কুমাৰ আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে বাতৰি আগবঢ়া